আজি আপোনালোকক নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। গতিকে আপোনালোকে যদি কোনোবাই মোৰ চেনেললৈ নতুন গাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, গতিকে আৰু বেল আইকনটো দবাই ল'ব। আজি বিশেষকৈ ৰাখি বন্ধন আছিলে, গতিকে আপোনালোকে ৰাখি বন্ধন পালন কৰিছে নাই ক'বচোন কমেণ্ট কৰি। বিশেষকৈ মই বাৰু ৰাখি বন্ধন বন্ধুসকল, আজি ৰাখি বন্ধনৰ আপোনালোকক আন্তৰিক শুভেচ্ছা জনালোঁ। আৰু মই ৰাখি বন্ধন উদযাপন কৰা নাই, আপোনালোকে কৰিছে নাই ক'বচোন। যদি কৰিছে আৰু কি কি গিফ্ট দিলে আপোনালোকে ৰাখি বন্ধনত চিষ্টাৰহঁতক ভাইহঁতক মানে ক'বচোন, মেছেজ কৰি কমেণ্ট কৰি জনাব। আৰু বিশেষকৈ কালি মই জামুগুৰিলৈ গৈছিলোঁ, তাৰ অলপ পৰিৱেশটো দেখাই আছোঁ আপোনালোকক চাই থাকক। আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, চাই থাকিব নেক্সট ভিডিঅ'ত। তেতিয়ালৈকে বাই।